Ya uldi gol, uldi gol. Ya itu bodoh ada sih. মই এতে আছো ধুলাবাৰীত এই হৈগল নতুন ৰাস্তা এইফালে হৈ গ'ল নগাঁও ফালে আৰু এইফালে হৈ গ'ল বিশ্বনাথ চাৰিআলি এই হৈ গ'ল ধুলাবাৰী মাৰ্কেট ইয়াৰ পৰা ভিউ মজা আহে ফল চাইডে এটা নতুন ৰাস্তা আছে এইফালে হৈ গ'ল বিশ্বনাথ চাৰিআলি এতিয়া মই যাওঁ বিশ্বনাথ চাৰিআলি ফালে একপাক মাৰি আহোঁ এতিয়া যাওঁ মই নাগশংকৰ মন্দিৰত নাগশংকৰ মন্দিৰ আমাৰ ঘৰৰ পৰা 36 কিলোমিটাৰ আছে এতিয়া মই আছোঁ ধুলাবাৰীত ৰাস্তা মজা আছে ইয়াত ডবাই মজা লাগে কিন্তু বহুত বতাহ দি আছে আজি আৰু ৰ'দো পূৰা ওলাইছে বেছি স্পীড চলালে হেলমেটৰ ভিতৰত বতাহ সোমায় আৰু চাউণ্ড বেয়া হৈ যায় আৰু আজি পূৰা বতাহ দি আছে সেইকাৰণে অলপমান লাহে লাহে আৰামত গৈ থাকিব লাগিব নাগশংকৰ মন্দিৰলৈকে যাম ৰ'দ মানে এনেকুৱা ওলাইছে আজি বহুত গৰম সেইটো NH 715 আৰু নতুন ৰাস্তা ৰাস্তা মজা আছে ইয়াত কিন্তু দবাই মজা লাগিব তো চাওঁ আজি অলপমান দবাই চাওঁ চাউণ্ড কেনেকুৱা হয় ইয়াৰ পৰা চিধা ৰাস্তাটো হৈ গ'ল 5 মাইল ফালে ওলাব পাৰি এইফালেদি আগতে পুৰণা ৰাস্তাটো এইটোৱে আছিলে এটা নতুন এইফালেদি বনাই দিছে এইটো হৈ গ'ল এইফালে চিধা ৰাস্তা এইটো ৰাস্তা বনোৱাৰ পৰা এইটো চাইডে যোৱাই নাই ইয়াৰ পৰা জামুগুৰি আছে 17 কিলোমিটাৰ বিশ্বনাথ চাৰিআলি আছে 30 আৰু লখিমপুৰ আছে 193 কিলোমিটাৰ গাড়ীৰ গ্লাছবিলাক পূৰা দূৰৰ পৰাই জিলিকি আছে এনেকুৱা ৰ'দ দিছে এতিয়া এইবিলাক চাইডৰ গছ ডাঙৰ হ'লে কিন্তু ভাল লাগিব জেগাটো ৰাস্তাৰ চাইডে চাইডে গছ থাকিলে ভাল লাগে এটা কিছুমান গছত অলপ চলপ পাত ওলাইছে কিন্তু পূৰা ডাঙৰ হোৱা নাই আৰু আগফালে পূৰা খোলা জেগা পথাৰ আছে গছ আছে বাঁহনি আছে চাই পেলাই ধুনীয়া লাগে জেগাবিলাক এইফালে পূৰা চাইডে চাইডে মাটি খান্দি দিছে ধূলি কিন্তু বহুত উৰি আছে লাষ্টটো উঠাই চলাবই নোৱাৰি এনেকুৱা পথাৰৰ মাজেদি ৰাস্তা থাকিলে ভাল লাগে দেখি পেলাই ধুনীয়া লাগে আৰু বাইক চলাই পেলাইও ভাল লাগে এনেকৈ ইউটাৰ্ণ লোৱা জেগাবিলাকো ধুনীয়া বনাইছে আৰু এইখিনি জেগাও ভাল আছে ইয়াৰ পৰা ৰাইট চাইডে এটা ৰাস্তা আছে এইফালেদি চাগে আমি হাই ৰোড ফালে ওলাব পাৰি এইটো ৰাস্তাদি ইয়াতে অলপমান দবাই দিওঁ আজি ভাল লাগিছে দবাই গ'লে পূৰা বতাহ দি আছে আৰু গৰমো আছে সেইকাৰণে চাগে দবাই পালে মজা লাগি আছে এইখিনিতে এটা ইটা ভাটা আছে পূৰা তিৰপাল লগাই দিছোঁ সেইটো পাই গৈছোঁ আমি তেজপুৰ ইউনিভাৰ্চিটিৰ ওচৰত ইয়াৰ পৰা চিধা হৈ গ'ল জামুগুৰি ফালে লেফ্ট চাইড হৈ গ'ল তেজপুৰ ইউনিভাৰ্চিটি এইফালেদি আমি তেজপুৰ ইউনিভাৰ্চিটিৰ ফালে যাব পাৰি এইফালেদি পৰু হৈ পেলাই আমি টাউন ফালে ওলাব পাৰি আৰু এইখিনি জেগা ভিউ ভাল লাগে ইয়াতে এটা মস্ত লাইট লগোৱা আছে ৰাতি ভাল লাগে ইয়াতে এইফালে অলপমান আগত আছে তেজপুৰ ইউনিভাৰ্চিটি সেইখিনি জেগাও ধুনীয়া আছে ভাল লাগে ইয়াতে এনেকুৱা বাইক চলাই থাকোঁতে কিন্তু ধুনীয়া বতাহ দি থাকে এইফালে হৈ গ'ল নবাম গছ কিন্তু ৰাস্তাৰ দুই চাইডে আছে ধুনীয়া পাত ওলাইছে ভাল লাগিছে চাই পেলাই আৰু এইফালে হৈ গ'ল জামুগুৰি আগতে এইটোৱে ৰাস্তা আছিল পুৰণা ৰাস্তা যিয় কি আমি জামুগুৰি গৈছিলোঁ এইটো ৰাস্তাদি এইফালেদি আমি বালিপাৰা ফালে ওলাব পাৰি আৰু ইয়াৰ পৰা আগফালে হৈ গ'ল চকীঘাট ব্ৰিজ ইয়াৰ পৰা দেখা পাই আছে ধুনীয়া ভিউ আহে ইয়াতে এটা এইফালে চাইডে চাইডে কিছুমান জেগাত ধান লগাইছে ধুনীয়া লাগিছে চাই পেলাই ইয়াৰ পৰা এইফালেদি আমি ব্ৰিজৰ তলত যাব পাৰি এইটো চাইডে মই তলত যোৱা নাই সেইটো চাইডেদি গৈছোঁ সেইটো চাইডে ধুনীয়া পিকনিক হোৱা জেগাও আছে আৰু ইয়াৰ হৈ গ'ল জীয়া বৰলি নদী আৰু আগফালে হৈ গ'ল চকীঘাট ব্ৰিজ ভিউ কিন্তু ধুনীয়া আহে ইয়াতে যি ৰ'দ বেলেগ টাইমত ইয়াতে পূৰা চাইডত ৰখি ৰখি ফটো উঠি থাকে কিন্তু আজি এনেকুৱা ৰ'দ দিছে মানে কোনো ৰখাই নাই ইয়াতে ইমান ভিৰো নাই গাড়ী আজি অলপমান কমেই আছে বেলেগ দিনা পূৰা ভিৰ থাকে ইয়াতে এবাৰ ৰখি লওঁ তাৰপিছত আকৌ আগফালে ওলাই যাব লাগিব আৰামত বেছি টাইম নৰখোঁ পূৰা ৰ'দ দি আছে এতিয়া অলপ টাইম মানে সেয়া হৈ গ'ল বাইক আৰু এইয়া হৈ গ'ল চকীঘাট ব্ৰিজ বাইক চলাই কিন্তু ভাল লাগিছে পূৰা বতাহ দি আছেতো সেইকাৰণে ইয়াৰ পৰা অৰুণাচলৰ পাহাৰো দেখা পায় কিন্তু আজি নাই পূৰা ধূলিৰ কাৰণে চাগে একেবাৰে নাইকিয়া হৈ গৈছে ইয়াতে তল চাইডে আছে পিকনিক হোৱা জেগা সেই আগফালেদি ৰাস্তা আছে ভাল লাগে এইফালে গৈ পেলাই সেইফালে এতিয়াও বনাই আছে ৰাস্তা চাইডে চাইডে ইয়াতে পূৰা ৰাস্তাৰ দুই চাইডে মস্ত মস্ত পথাৰ আছে আৰু পূৰা চাইডে চাইডে কিছুমান জেগাত খেতি কৰা আছে
kita pura gari rokhay rokhay cek kuri jesu. Ini agul pink lane, kadi mana agote mau ya isi lu baru, ya te, kita pura almari di sini ya. Kinde olah solop asa ya, ya pura jamuguri ya ru tini kilometer jesu. Aku pai gue sih teh mi jamuguri, or ya pura akhlor view kinde dini ya jesu. Kota kinde enak a di jesu mana enak pura glass utah solop ya nuari enak a duli ya he. Or ya tol side agul Bali para file jual rasta itu. Yar pada agot tol side ya se Jamuguri Market, aro iya ego lagi file Bali para file jual rasta, pura na rasta, bos jolly ya ini pasu ini file di, rasta kan di yar pada view moja moja he, aro iya ego, ini file lo mana agot se Jamuguri Market. Aduh rasta kendo gari enaknya bawaan mana? Aru yar para rest area deh, kami Jamuguri Market follow jago pari. Ini follow ego rasta do. Hei, kini jaga view gitu. Tama masih ya teh. Ini follow ego Jamuguri Market follow. Kami baru naksungkar mandiral loke jam. So sangsun akal ya aru jauhnya na jam kiri ya deh aja baru. Kita baru Gopur loke rasta moja asa. Kini Gopur par hoy pala Lokhimpur follow jua rasta tuh boat bias. Kalau itu naksungur mandir file jual rasta, walaupun aku boleh file utang loh, ahi boleh gitu. Rasta jangan ini naksungur mandir ot, orang file pura mati khandi khandi borah ya se, file ag file itu mustu pothar view kinde bhal lagi se, file di side ya se pothar, yar pada lupa lagi file left side, ini kinde board logo asa baru, yar pada sida itu dashboard, file pura side am gos kibagi gos ekupa se, dunia view ahe ya teh. এইখানে নতুন বনাইছে সাগে রাস্তাটো এইখিনিতে রাস্তার দুই সাইডে ধুনিয়া গছ আছে এইফালে আর এইফালে এগুলো মস্ত পথার আছে এইফালে সিধা এগুলো হাই রোড আর ইয়াতে আগফালে আছে নাকশঙ্কর মন্দির এই আগফালে ইয়ার পরে দেখা পাই আছে এই আহিগল বাইক ইয়াতে রখি আছে ধুনিয়া বটা দি আছে ভাল লাগিছে ইয়াতে রখি পালে ইয়াতে অলপটা রখিলো আর এই আগফালে এগুলো নাকশঙ্কর মন্দির আজি ইমান ভিড় নহব নাকি ভিতরত গলহে গম পাম আৰু ইয়াতে সাইডে সাইডে দোকান আছে এই আহি গল গেট বাইকটো ইয়াতে থৈ দিওঁ অলপমান ঠাণ্ডা জাগা চাই পেলাই বহুত ৰ'দ দিছে আজি এইফালে হৈ গ'ল গেট এতিয়া এইফালে সোমাই আছোঁ এই আগফালে আছে মন্দিৰ পিছফালে আছে পুখুৰী তাতে বহুত ডাঙৰ ডাঙৰ কাছ আছে এতিয়া তাতো যাম বাৰু এতিয়া ফাৰ্ষ্টত মন্দিৰত সোমাই লওঁ বাইক ইয়াতে থৈ দিছোঁ পুৰা খালী আছে এতিয়া মানুহ ইমান নাই মই আগৰ পৰা আহোঁতে কেনেকৈ ভিৰ আছিলে এতিয়া বাৰু ইমান মানুহ নাই ইয়াতে চাকি জ্বলোৱা জেগা আছে এইফালে মন্দিৰ এতিয়া আছোঁ মন্দিৰৰ ভিতৰত এয়া এয়া হৈ গ'ল নাথ সংঘৰ মন্দিৰ এইফালে আছে বিবাহ ভৱন ইয়াৰ পৰা ভিউ মজা আহে ইয়াতে আৰু চাকি জ্বলোৱা জেগা বাহিৰত আছে ইয়াতে চাকি জ্বলাব নিদি এতিয়া যাওঁ এইফালে দি ভিতৰত এইফালে আছে পুখুৰী মস্ত মস্ত কাছ আছে ইয়াতে তাতে এই তাত ওপৰত কেইটামান কাছ উঠি আছে বামত তাতে ওচৰত গৈ আহোঁ এইফালে এইটো চাইডে এটা পুখুৰী আছে আৰু ইয়াতে ইয়াতে বেছি কাছ আছে চাগে ইয়াতে মস্ত কাছ এটা উঠি আছে জাগা কিন্তু ঠাণ্ডা আছে ইয়াতে পুৰা গছে গছ ভৰ্তি ক'ত গ'ল কাছটো এইয়া এটা এই মস্ত এটা উঠি আছে এইটো নামিলে গ'ল এইটো পলালে উল্টি গ'ল উল্টি গ'ল আপোনাৰ নামি গ'ল মানুহ সেইটো চাইডে ৰখি আছে আমি ক'ত কোনাই মোৰে সোমাইছে ইয়াতে সৰু এটা আছে এইটো সেই দৌৰিলে এইটো আহিছেনে গ'ল সোমাই গ'ল এইফালে হৈ গ'ল নাথসংঘৰ মন্দিৰ ইয়াতে আছোঁ মন্দিৰৰ বেক চাইডত সেইটো এটা কি মস্ত আছে ইয়াতে একদম মাথা ওলাই দিছে এইটো সেইটো বহুত ডাঙৰ আছে আৰু এইটো বহুত ডাঙৰ আছে এইটো কেমেৰা লৈ আহিছোঁ ইয়াতে ফটো উঠি আছিলোঁ ভাল লাগিছে ইয়াতে এটা ইয়াৰ পৰা ওলাওক আগফালে যাওক কাছৰ কিন্তু চাই পেলাই ভাল লাগিছে আৰু ইয়াৰ গ'ল এটা পূৰা খালী আৰু ইমান ভিৰ নাই ইয়াতে ৰ'দ কিন্তু পূৰা দি আছে এতিয়া এইফালে হৈ গ'ল মন্দিৰ ইয়াৰ গ'ল নাগশংকৰ মন্দিৰ এয়া বাইক অথনি ৰাস্তাত থৈছিলোঁ আকৌ লৈ আহিলোঁ গৈ পেলাই মই যাছে ঘূৰিলোঁ এটা পূৰা খালী দুই তিনিজনমান মাত্ৰ মানুহ আছে মানুহ নাই এতিয়া এটা তিনিটা পোন্ধৰ হৈছে আৰামত ওলাওঁ ৰ'দ কিন্তু বহুত দিছে কিন্তু বতাহো দি আছে সেইকাৰণে ভাল লাগিছে আৰু ইয়াৰ পৰা ভিউ ধুনীয়া আহে ইয়াত এটা ঘৰ আছে 36 কিলোমিটাৰ আৰামত গৈ থাকোঁ
এয়ারপোর্ট আর সিদ্ধা একেবারে হাই রোড। এয়ারপোর্ট রাইট সাইডে হয়ে গেল বিশ্বনাথ চারিআলি, আর লেফট সাইডে হয়ে গেল তেজপুর। ভাবিছিল বিশ্বনাথ চারিআলি লৈকে যাম নাকি বলে, কিন্তু নগলো কেইদিনমান পিছত আহিম, বিশ্বনাথ ঘাটত যাব লাগিব, ঘাটত গৈ বেশি ভাল লাগে, সেইকারণে কেইদিনমান পিছত আহি পেলাই ঘাটলৈকে যাম। আর ইয়ারপর তেজপুর আছে 25 কিলোমিটার, নগাঁও আছে 71, আর গুয়াহাটি আছে 187। এইফালে হয়ে গেল সিধা জামুগুড়ি মার্কেট, অলপমান আগত আছে, বেশি দূর নাই। এই গেল তো সাইড, এইফালে হয়ে গেল বিশ্বনাথ চারিআলি, এইফালে হয়ে গেল তেজপুর। ইয়াতে স্পিড লিমিট আছে 100, সেইকারণে ইয়াত অলপমান দবাই দিও। গাড়ির পিছফালে লিখে আছে লাহে লাহে চলাব, কিন্তু সি নিজে পুরা দবাই আছে, অলপমান দবাই দিও ময়ো। এবার 100 টাচ করব, তারপর আকো স্লো করে দিম। আর ইয়ারপর এইটি সাইডে দিও, আমি পিকনিক হওয়ার জায়গা ফালে যাব পারি। এটা রাস্তা ধুনিয়া বনাইছে, আগতে এখানে পুরো বালি আসলে, এটা পুরো পকা রাস্তা বনাই দিছে ইয়াতে। আর আগফালে হয়ে গেল ব্রিজ, এটা পুরো রোডটা আগফালে পড়ে গেছে। আর এটা পাইছো আমি 5 মাইলত, আর এই আগফালে আছে 5 মাইল মার্কেট। এরপর ভিউ ধুনিয়া আছে। আর রাস্তা সাইডের দোকান এটা আছে, ইয়াতে রখি পেলে অলপমান পানি চানি খাই লো। ইয়ারপর তেজপুর টাউন আছে 5 কিলোমিটার, নগাঁও আছে 52, আর গুয়াহাটি আছে 168 কিলোমিটার। আর এই আগফালে হয়ে গেল দোলাবাড়ি মার্কেট। ইয়ারপর লেফট সাইডেও আমি টাউন ফালে ওলাব পারি। এটা পাই গেছো আমি পড়ুয়ার, অলপমান আগত আছে পড়ুয়া মার্কেট, ইয়াতে অলপমান সাইডত রখিছো রাস্তাত। এই হয়ে গেল ভিউ, কেনেকা ধুলি উড়ি আছে আজি, এইটো রাস্তাত বহুত ভিড় আছে, এটা অথনি যাওঁতে নাছিল, এটা কিন্তু বহুত ভিড় আছে। ইয়াতে অলপ টাইম রখিম, তো তারপর আকো ঘর ফালে ওলাম। আৰু